নিজৰ থকাখিনিক লৈ আমি কিমানজনে সুখী এই প্ৰশ্নটো কেতিয়াবা নিজক কৰি চাবচোন যেতিয়ালৈকে আমাৰ শৰীৰটোৱে আমাৰ লগ দি থাকে সেই সময়লৈকে শৰীৰটো যে সুস্থ তাক লৈ আমি কেতিয়াবা সুখী অনুভৱ কৰিছো নাই বা তাক লৈ কেতিয়াবা আমি সন্তুষ্ট অনুভৱ কৰিছো নাই যেতিয়া সকলোবোৰ ঠিকেই থাকে কিন্তু শৰীৰটো যেতিয়া অসুস্থ হৈ পৰে তেতিয়া জীৱনত বাকী একো টকা সম্পত্তি বাকী সুখ বিলাস একোৱে আচলতে সন্তুষ্টি বা সুখ দিব নোৱাৰে দিনটোৰ চৌবিশ ঘণ্টাৰ আমি কিমান সময় আমাৰ শৰীৰটোৰ কথা ভাবিছো কেতিয়াবা চিন্তা কৰিবচোন শৰীৰটোক সুস্থ অৱস্থাত সুস্থ কৰি ৰখাৰ আৰু তাৰ বাবে আপুনি কিমান শাৰীৰিক আৰু মানসিকভাৱে নিজৰ যত্ন লৈছে কেতিয়াবা প্ৰশ্ন কৰিব মানুহৰ এই যিটো শৰীৰ ন এই শৰীৰটো আচলতে কেনেকুৱা বস্তু যেতিয়ালৈকে আমাৰ বন্ধু হৈ থাকে ন তেতিয়ালৈকে কিন্তু আমাৰ মানুহবোৰৰ বহুত ডাঙৰ এটা আমি আমাৰ এটা প্ৰব্লেম আছে আৰু সেই প্ৰব্লেমটো হৈছে যেতিয়ালৈকে শৰীৰটো ঠিকে থাকে তেতিয়ালৈকে আমি তাৰ মূল্য়টো বুজি নাপাওঁ সেইখিনি সময়ত আমি বাকী সকলোবোৰ আমাৰ ধন টকা সম্পত্তি বেলেগ আমি নোপোৱাবোৰক লৈ জীৱনৰ আমিতোষ কৰি থাকো আৰু ইমানেই দুখী হৈ যাওঁ যে আমি শৰীৰটোৰ ওপৰতে অত্যাচাৰ কৰো যেনেকে ধৰক কেতিয়াবা কাৰোবাৰ লগত কাজিয়া লাগিলে আমি ভাত নোখোৱাকৈ শুই থাকিলো কেতিয়াবা কিবা কামৰ ব্যস্ততা টকা উপাৰ্জন কৰিব লাগে বহুত কাম আছে আৰু কামৰ ব্যস্ততাতে আমি সময়ত খাবলগীয়া খিনি আমি নাখালো কেতিয়াবা এনেকুৱা হয় যে কিছুমান দায়িত্ব যিবিলাক দায়িত্ব আমি শৰীৰটোৰ বাহিৰে বাকী যিবিলাক দায়িত্ব থাকে সেই দায়িত্ব বিলাকৰ পূৰণ কৰিবলৈকে আমি কি কৰো ইমানেই ব্যস্ত হৈ পৰো যে আমি সময়ত খাদ্য খোৱা বা সময়ত পুষ্টিকৰ খাদ্য খোৱাটো আমি চিন্তা নকৰো বাহিৰত যি টি বস্তু আমি খাই দিওঁ আচলতে তেনেকে খোৱাৰ ফলত আমি কি কৰিছো চাব গলে আমি শৰীৰটোৰ ওপৰত অত্যাচাৰ কৰিছো আৰু সেই শৰীৰটো যেতিয়া এদিন আমাৰ বন্ধু হৈ নাথাকিব যেতিয়া সেই শৰীৰটোৱে আমাক দিগদাৰী দিব ন তেতিয়া আচলতে আমাৰ জীৱনৰ বাকী টকা পইচা ধন সম্পত্তি আত্মীয় স্বজন সকলোবোৰ সকলোবোৰ অৰ্থহীন হৈ পৰে সেইকাৰণে ন সময় থাকোতে নিজৰ শৰীৰটো যত্ন লয় শাৰীৰিক আৰু মানসিক স্বাস্থ্য যেতিয়া ভালে থাকিব ন জানি লব যে আপোনাৰ লগত বহুত ডাঙৰ সম্পত্তি আছে আৰু সেইটোক লৈ আপোনালোকে সন্তুষ্ট অনুভৱ কৰিব চেষ্টা কৰি ভগৱানক ধন্যবাদ জ্ঞাপন কৰিব চেষ্টা কৰিব যত্ন ৰাখক নিজৰ খুব সুন্দৰকৈ থাকক আপোনজনৰ লগতে নিজৰ যত্ন ৰাখিব দেই